মথিরা লগ্ন গোস্বামীৰ গীতটা তাত ভুলভ্ৰান্তি হ'ব পাৰে, ক্ষমা কৰিব। মন শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন।
যাওঁ বুলি যাবই নোখোজেচোন চকুৱে চকুৱে চাব পৰা হ'লে দেখিলো হেঁতেন বেলিৰ মুখৰ তোমাৰ ক্ষীৰৰ সেন্দুৰ আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন তিনিয়ৰে ওলালে শেৱালি দুবৰি তুলিছত থলেহি দাপোনখন আহিল আহিল বজালে বাহি ধৰিম শেৱালি বাহিলৈ কি চাবা পাবলি পাবলি আহিতি ৰজঞ্জন আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন মুকুল শেৱালিৰ গুণ আহিলৰ সতে আহিল আকৌ দেখোন মুকুল শেৱালিৰ গুণ আহিলৰ সতে আহিল আকৌ দেখোন চকুৱে চকুৱে পৰা ফল চাব দেখিলো হেঁতেন কেঁচা ফুল যে তোমাৰ ক্ষীৰৰ সেন্দুৰ আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন চকুৱে চকুৱে চাব পৰা হ'লে দেখিলো হেঁতেন বেলিৰ মুখৰ তোমাৰ ক্ষীৰৰ সেন্দুৰ আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন আমোল শেৱালিৰ গুণ যাওঁ বুলি যাবই নোখোজেচোন পুৰা মাৰিম 6 মাহৰ বস্তু একেলগে ভৰাই থৈ দিম বুঢ়া কৈছে তই ঠিক আছে আৰু তই হ'ব দালি নাখাওঁ পুৰা খাম দাদাই যিমান খাই মই তাতকৈ অলপ বেছি খাম বুঢ়াই ভাল পাইছে বিৰাট ভাল পাইছে যায় ঘৰত আৰু মাছ মাংস এনেকৈ নাপায় যিহেতু গৈছে যাই ফালে একদম ফাৰ্ষ্ট বেটছতে বহি এটা বুঢ়া চিট ৰাখি আছে এনেকৈ
চিট ৰাখি আছে সৰুটো দৌৰ মাৰিছে তিনিখন ছয়টা আনি পেলাই দাদা বুঢ়া মাজত বহিছে দুয়োটা পুতেকক ছাইডত লৈছে বহি পেলাই চাই আছে বুঢ়াই মনত আছে না আছে দা মাছ মাংস পুৰা মাৰিম যিমান পাৰা খাবি গোটাই দুনিয়াৰ মাছে মাংস এভেইলেবল গোটাই হ'ব দা খাম দা গাঁৱততো নিয়ম চবতে নিয়ম প্ৰথমতে তৰকাৰী দালি দিয়ে গতিকে দালি তৰকাৰী দি দিলে বুঢ়াই একো কোৱা নাই পুতেকক প্ৰথমতে খা সৰুতে কৈছে খাওঁ না খা অলপমান পিছত নাপি নাখাওঁ দা মাছ মাংস পুৰা খাম চিন্তা নকৰিবা মাছ মাংস আগেদি পাৰে হ'ব পাই দেহা মাছ দে অলপ দে খায়ে গছ বুঢ়াত কিমান খায় ইমান খায় আৰু দে খাই একদম পেট এনেকুৱা হ'ল ডাঙৰটোৰ হাত ধুবৰ হৈছে পটকে দালি গৈছে না কাকা শুনাচোন অলপ দালি দেচোন বাপেকতো ইমান খং উঠিছে চালা কুকুৰ অত মাছ মাংস খালি তই এতিয়া লাষ্টত দালি খাইছে একদম কঁকালত ধৰি ৰবা তই দালি কিয় খাইছা চালা আৰু দুখন মাংস খাব নোৱাৰিলি মাছ খাব নোৱাৰিলি ৰবা তোক আজি উঠি ৰচোন তই ৰাস্তাত দিম তই চেণ্ডেলত গুম বোলে লৈ গুচি গ'ল ৰাস্তাই যাই হয় গৈছে চালা কথা নুনা চালা অমুক তমুক কথা নুনা সৰুটো কয় দেউতা মই কিন্তু সদায় দালি মই মাংসই খাইছিলোঁ তই ঠিক আছে তই চালা কুকুৰ একদম একচন মনিম চালা তই কথা নুনা কিয় সি কয় এই দেউতা ৰবা তুমি মোৰ কথাটো নুনা কিয় কি তোৰ কথা শুনিব লাগে তুমি নাজানো হ'ব পাৰে প্ৰথমতে দালি খাইছিলোঁ না বোলে দালি খাইছিলি তাৰপিছত মাছ মাংস কিমান খালি লাষ্টত তই কিয় আৰু দালি খালি সেইটো কথা আছে বোলে কি সেইটো মই দেউতাক পেকিং দিছোঁ পেকিং যদি মুখেদি ওলাই যায় দালি ওলাব তলেদি ওলাই দালি ওলাই যাব মাছ মাংস গোটেইখিনি 6 মাহৰ কাৰণে মোৰ ৰৈ যাব